Uh, Hello everyone. Well, when the Income Tax Act has introduced a new section 194Q, there are lots and lots of questions and confusions that has been arising among different people and especially among the students. So being a CMA aspirant, I thought that this will be the best chance to grab this as an opportunity and come up with these topics and have a little discussion through this media. So what is the reason of so much of confusion when this section has got introduced? Just because of an existing section 206C subsection 1H. মানে 194Q sectionটোত আৰু 206C 1H sectionটোত যিখিনি provisions আছে প্ৰায় similar. So although the provisions are similar, there is a basic difference, which is 206C1 is basically deals with the seller regarding TCS collection, and 194Q deals with the buyer regarding TDS deduction. So আজি গোটেই ভিডিওটো এইটো ওপৰতে হ'ব 194Q versus 206C1H. So before going to that part, I would like to give a very small introduction regarding TDS. What is TDS? Well, the full form is tax deducted at source. Now, the name itself is a meaning, tax deducted at source. Well, any person who has to do tax audit compulsorily, while making some specified payments, he is liable to deduct TDS while making such payments. So, ইয়াত মানে ইণ্ডিভিজুৱেলৰ HUF টো টেক্স ইণ্ডিভিজুৱেলৰ HUF যদি পে'মেণ্ট কৰিছে তেন্তে তেওঁলোক TDS ডিডাক্ট কৰিব নালাগে, মানে কাৰণ তেওঁলোক টেক্স অডিট কৰাটো কম্পালচৰি নহয়। কিন্তু সেই একেজন ইণ্ডিভিজুৱেলৰ HUF যদি ৰেণ্ট পে'মেণ্ট কৰিছে আৰু ৰেণ্ট পে'মেণ্টৰ এমাউণ্ট যদি 50,000কৈ যদি বেছি হয়, তেন্তে যদিও টেক্স অডিট তেওঁলোকে কৰিব নালাগে, তথাপিও TDS ডিডাক্ট কৰিবলগীয়া হয়। নাও suppose X আৰু Y এনেকুৱা এটা ট্ৰেনজেকশ্যনত সোমাইছে, যিটো পে'মেণ্টটো স্পেচিফাইড পে'মেণ্টৰ ভিতৰত সোমাইছে, মানে এজ পাৰ দি ল। তেতিয়া এক্সে যেতিয়া ৱাইক পে'মেণ্ট কৰিব, তেন্তে এটা এপ্লিকেবল ৰেট থাকে। সেই ৰেটটো মতে সেই পে'মেণ্টৰ লগত কেলকুলেট কৰি এটা এমাউণ্ট এটা পাব। সেই টেক্স এমাউণ্টটো ডিডাক্ট কৰি পে'মেণ্টটো ৱাইক কৰিব লাগিব। চ' ৱাই যেতিয়া পে'মেণ্টটো ৰিচিভ কৰিব, তেতিয়া টেক্স ডিডাক্টেড এমাউণ্ট এটা ৰিচিভ কৰিব। সেইটো হ'ল TDSৰ কনচেপ্টটো। So let's come to the main part, 194Q. So whenever the buyer purchase goods from the seller whose aggregate value exceeds 50 lakh rupees in the financial year, uh, he is liable to deduct TDS at the rate of 0.1% while making such payment to the seller. Now, buyer মানে কোনসকল buyer? সব buyer নহয় কিন্তু। এতিয়া যিসকলে যাৰ বিজনেছৰ পৰা ইমিডিয়েটলি প্ৰেচিডিং ইয়েৰত টাৰ্ণঅভাৰ গ্ৰছ ৰিচিভ চেলছ এইবোৰ মিলাই যদি 10 crores-তকৈ বেছি হৈছে, তেন্তে 194Q টো সেই বায়াৰজনৰ ওপৰত এপ্লিকেবল হ'ব। চ' বেচিকেলি দুটা পইণ্ট ওলালে এতিয়া। যি বায়াৰ যাৰ টাৰ্ণঅভাৰ প্ৰিচিডিং ইয়েৰত 10 crores-তকৈ বেছি হৈছে, যি চেলৰ পৰা পাৰ্চেজ কৰিছে গুডছ, যাৰ এগ্ৰিগেট ভেলু 50 lakhs-তকৈ বেছি হৈছে, তেন্তে সেই 50 lakhs-তকৈ বেছি হোৱা এক্সিডিং যিটো পাৰ্ট আছে, সেইটোৰ ওপৰত 0.1% TDS ডিডাক্ট কৰি চেলক পে'মেণ্টটো কৰিব লাগিব। এতিয়া মেইন যিটো কাৰণ আছে কনফিউজনৰ, মেইন কাৰণটো হ'ল 206C1H2। এতিয়া মই যিটো কথা ক'লোঁ 194Q, মানে যিখিনি কথা প্ৰভিজন হিচাপে আছে, 206C1H-তো সেই একেখিনি কথাই আছে। পাৰ্থক্যটো খালি বায়াৰ জেগাত চেলাৰ কৰি দিছে, বাছ সিমানেই ডিফাৰেঞ্চ। মানে কথাটো এনেকুৱা হ'ব, এতিয়া the seller whose aggregate value exceeds 50 lakh rupees while making the sale proceeds to a buyer, he is liable to collect TCS, charge TCS on the exceeding part, মানে 50 lakhs-তকৈ যিটো বেছি হৈছে তাৰ exceeding part-ত 0.1%কে TCS কালেক্ট কৰিব লাগিব, মানে চেলাৰ বায়াৰৰ পৰা। তো আৰু চেলাৰৰ ডেফিনেশ্যনটো সেই বায়াৰ নিচিনাই আছে। 194Q ছেকশ্যনটোত যেনেকৈ বায়াৰৰ এটা ডেফিনেশ্যন আছে, 206C1H-তো চেলাৰৰ ছেইম একেটাই মানে ডেফিনেশ্যনটো আছে মানে চেলাৰৰ। তো বায়াৰ যেনেকৈ ইমিডিয়েটলি প্ৰিচিডিং ইয়েৰত 10 crores-তকৈ বেছি হ'ব লাগিব টাৰ্ণ অভাৰটো, ঠিক তেনেকৈ 206C1H-তো চেলাৰৰ প্ৰিচিডিং ফাইনেন্সিয়েল ইয়েৰত 10 crores-তকৈ বেছি হ'ব লাগিব। তো যি চেলাৰ 10 crores-তকৈ বেছি হৈছে টাৰ্ণ অভাৰ প্ৰিচিডিং ইয়েৰত, আৰু সেই চেলাৰজনে যদি চেল প্ৰচিজ কৰিছে, যাৰ চেল প্ৰচিজ ভেলু এক্সিড কৰিছে 50 lakhs rupees, তেতিয়া সেই চেলাৰজনৰ মানে দায়িত্ব সেই চেলাৰজনৰ ওপৰত 206C1H-টো এপ্লিকেবল হ'ব, আৰু তেখেতে সেইটো 0.1%টো টেক্স কালেক্ট কৰিবলৈ যেতিয়া বায়ৰ পৰা পে'মেণ্টটো পাব কাৰণে চাৰ্জ কৰিব লাগিব। তো
যদিও এতিয়া এনেকৈ আছে সেইটো কাৰণেতো যিহেতু কনফিউজন হৈ গৈছে তাত কিন্তু প্ৰভাইজৰ হিচাপে এনেকৈ দিয়া আছে 194Q আৰু 2060 দিয়া আছে যদি মানে দুজন যদি এপ্লিকেবল হৈ যায় এতিয়া বায়াৰ চেলাৰ দুজনৰ বোলে 10 crores-তকৈ বেছি হৈছে টাৰ্ণ অভাৰটো তেতিয়াহ'লেতো দুজনে এপ্লিকেবল হৈ যায় তো দুজন যদি এপ্লিকেবল হৈ যায় তেন্তে 194Q-টো অভাৰ এড কৰিব 2061H তেনেকৈ সেই মানে 194Q-ত জনোৱা হৈছে আৰু আছে কথা এনেকুৱা কথা আছে এতিয়া TDS-ৰ কেইবাটাও ছেকশ্যন আছে TCS-ৰো আছে চ' যদি কোনো বেলেগ প্ৰভিজনত TDS-ৰ বেলেগ প্ৰভিজনত যদি কেনেবাকৈ TDS ডিডাক্ট কৰিবলগীয়া হৈছে তেন্তে 194Q-টো এপ্লিকেবল নহয় সেইটো তেনেকৈ তাত দিয়া আছে আৰু কেনেবাকৈ যদি বেলেগ প্ৰভিজনত 2061H-ৰ বাহিৰে যদি বেলেগ প্ৰভিজনত যদি চেলাৰী TCS কালেক্ট কৰিবলগীয়া হৈছে তেন্তে তেতিয়াও মানে 194Q-টো এপ্লিকেবল নহয় সেই তেনেকৈ কথাবোৰ তাত লিখা আছে তো আৰু এটা কথা আছে মানে ছাপ'জ এনেকুৱা দুজনে যদি এপ্লিকেবল তেতিয়াতো বায়াৰে ৰেছপঞ্চিবল হ'ব আৰু এইটো ছেকশ্যন অহাৰ পিছত এটা কথা মানে খুব জৰুৰী হৈ গ'ল যে বায়াৰ আৰু চেলাৰৰ মাজত এটা ভাল কমিউনিকেশ্যন ৰখাটো খুব জৰুৰী whenever buyer knows that he is liable to deduct TDS then he must give a declaration to the seller that যে সি TDS-টো ডিডাক্ট কৰিছে তেতিয়া মানে চেলাৰে গম পাই যাব যে TDS-টো এই ট্ৰানজেকশ্যনটো TDS ডিডাক্ট কৰিছে তেতিয়া তেখেত মানে মুক্ত হৈ যাব যে TCS কালেক্ট কৰিব নালাগে কাৰণ অলৰেডি যিহেতু তেখেত 2061H-ত লাইবল হৈ আছে তো সেইটো মানে খুব জৰুৰী বায়াৰে যদি TDS ডিডাক্ট কৰিছে তেতিয়া চেলাৰো জনোৱাটো দৰকাৰী নহ'লে যদি দুটা ছেকশ্যনে এপ্লিকেবল হৈ আছে যদি মানে সেইটো কথাটো কৈ আছোঁ সেই চিটুৱেশ্যনটো কথা কৈছোঁ যদি বায়াৰ চেলাৰ দুজনে বোলে 2061H আৰু 194Q যদি দুজনে এপ্লিকেবল হৈছে আৰু যদি বায়াৰে যদি TDS কাটিও যদি ডিক্লেৰেশ্যনটো নজনায় চেলাৰে কিন্তু লগালগে কাটি দিব TCS আৰু তেতিয়া ডাবল টেক্সেশ্যন হৈ যাব ডাবল টেক্সেশ্যন হৈ গ'লে মানে কোন ভুগিবলগীয়া হ'ব বেছিকৈ তো বায়াৰে বেছিকৈ ভুগিবলগীয়া হ'ব আৰু দুজনৰ এনেই বাৰ্ডেনটো বাঢ়িব এনেই অলৰেডি ধেৰ টেক্স আছেই ইন কাণ্ট্ৰিত তো ডাবল টেক্সেশ্যন কৰাটো কোনো দৰকাৰ নাই তো সেইটো কাৰণে চেলাৰে যেতিয়া TDS-টো ডিডাক্ট কৰিব তেন্তে তেখেতৰ এটা দায়িত্ব থাকিব ডিক্লেৰেশ্যন এখন দিব লাগে এনেকুৱা তাৰপিছত মূল কথাটো চাবলৈ গ'লে মানে এনেকুৱা হ'ব বায়াৰে যদি ডিডাক্ট হয় বায়াৰ যদি লাইবল হয় তেন্তে TDS তেখেতে দিব লাগিব আৰু যদি বায়াৰ যদি লাইবল নহয় তেন্তে চেলাৰি দিব লাগিব TCS মানে যদি দুজনের মানে হেৰি হয় কি কয় দুটা পাৰ্টি আৰু সাপোজ যেতিয়া ট্ৰানজেকশ্যন কৰিছে তেতিয়া কথাটো তেনেকুৱা আৰু যদি দুজনেৰে বোলে দুজনে চেলাৰ আৰু বায়াৰ ডেফিনেশ্যনৰ যদি পৰা নাই মানে সাপোজ বায়াৰৰ বোলে 10 crores-তকৈ টাৰ্ণ অভাৰ হোৱা নাই প্ৰেচিডিং ইয়াৰ আৰু চেলাৰৰ বোলে তেনেকুৱা হোৱা নাই তেন্তে এই দুটা প্ৰভিজনটো কোনো কথাই নাহে আৰু যদি বেলেগ প্ৰভিজন যদি এপ্লিকেবল হয় তেন্তে সেইটোৰ মতে চলিব এনেকুৱা হ'ব কথাটো তাৰপিছত আৰু এনেকুৱা আছে সেই প্ৰভিজনটো লিখা আছিলে যে যদি কোনো ডিফিকাল্টিজ থাকে এই প্ৰভিজনটো এপ্লাই কৰোঁতে তেন্তে কিছুমান চাৰ্কুলাৰ জনোৱা হ'ব ঠিক তেনেকৈ চাৰ্কুলাৰ এখনো আহিছে তো মই সেইখন পঢ়ি চালোঁ মই সেইখন লাষ্টত দেখুৱাম চব বস্তু দেখুৱাই দিম এতিয়া প্ৰথমে কৈ লৈছোঁ কথাটো তো সেই চাৰ্কুলাৰখনৰ মতে এনেকুৱা কিছুমান কনফিউজনছ আছিলে যেনেকৈ চিকিউৰিটিজ ট্ৰানজেকশ্যন মানে শ্বেয়াৰ্ছ মিউচুৱেল ফাণ্ডছ এইবিলাকত যদি মানে ট্ৰানজেকশ্যন হৈছে তেতিয়াওতো কিনা বেচা হয় ধৰি লওক আৰু তেতিয়াতো সেইটোতো মানে তেতিয়াও মানে সেই টাৰ্ণ অভাৰটোৰ কথা আহেই তো সেই তেনেকুৱাবোৰ ট্ৰানজেকশ্যনত TDS এপ্লিকেবল হ'ব নেকি তাত ক্লিয়াৰলি লিখা আছে যে চিকিউৰিটি ট্ৰানজেকশ্যন থ্ৰু এনি ৰেকগনাইজ ষ্টক এক্সচেঞ্জ তাত যদি কোনো ট্ৰানজেকশ্যন হৈছে তেন্তে TDS বা TCS কোনো এপ্লিকেবল নহয় তাত দিয়া আছে তাৰপিছত আৰু এটা মেইন কথা হ'ল যে 194Q ছেকশ্যনটো মানে যেনেকৈ 2061H-টো যেনেকৈ 1 October 2020 পৰা ইফেক্টিভ হৈছে ঠিক তেনেকৈ 194Q ছেকশ্যনটো 1 July 2021 পৰা ইফেক্টিভ হৈছে তো যিহেতু ফাইনেন্সিয়েল ইয়েৰটো এপ্ৰিলৰ পৰা ষ্টাৰ্ট হয় তো এপ্ৰিলৰ পৰা জুলাইলৈকেতো বহুতখিনি এটা পিৰিয়ড থাকে তো সেইখিনি কি হ'ব সেইখিনি ট্ৰানজেকশ্যনত তাত ধুনীয়াকৈ ক্লেৰিফাই কৰা আছে চাৰ্কুলাৰ মতে যে মানে যদি পে'মেণ্ট যদি 1 জুলাইৰ আগত হৈ গৈছে তেন্তে সেই প্ৰভিজনটো সেইখিনিৰ ওপৰত নাহিব মানে ইয়াৰ 1 জুলাইৰ আগত যিখিনি ট্ৰানজেকশ্যন আছে সেইটোৰ ওপৰত TDS কেলকুলেশ্যন নাহে আৰু 1 জুলাইৰ পিছত যিখিনি হ'ব তেতিয়াহে TDSৰ কথাটো আহে কিন্তু সেইটো অকল TDS চাৰ্জৰ কথাটোহে কৈছে এতিয়া যিটো এগ্ৰিগেট ভেলু কথাটো যে কোৱা হৈছিলে 50 lakhsৰ যিটো এগ্ৰিগেট ভেলু সেইটো কিন্তু এই বছৰ 1 এপ্ৰিলৰ পৰাই কেলকুলেট কৰা যাব তেনেকুৱা
আৰু টাৰ্ণঅভাৰটো লাষ্ট ইয়েৰ এতিয়া 2021 চলি আছে তো টাৰ্ণঅভাৰ কেলকুলেশ্যনৰ কাৰণে প্ৰিচিডিং ফাইনেন্সিয়েল ইয়েৰ তাৰমানে 2020-21 টো চাব 2020-21 যদি টাৰ্ণঅভাৰ 10 crores বেছি হৈছে তেন্তে লাইভেল হ'ব আৰু এগ্ৰিগেট ভেলুৰ কাৰণে এই বছৰ এপ্ৰিলৰ পৰা কাউণ্টিং হ'ব সেইটো ইন এ ইয়াৰ এপ্ৰিলৰ পৰা এতিয়ালৈকে যিমান হৈছে এতিয়ালৈকে যদি 50 lakhsতকৈ যদি বেছি হৈছে এগ্ৰিগেট চেলছটো তেন্তে বাকী নতুনকৈ যিখিনি হ'ব তেতিয়া TDS চাৰ্জ হ'ব তো সেইখিনি কথা তাত তেনেকৈ স্পেচিয়েলি জনোৱা হৈছে তাৰপিছত আৰু এটা কথা সাপোজ এইটো কি কয় ই-কমাৰ্চ যোগেদি আজিকালি খুব মানে হেৰি হয় ট্ৰেনজেকশ্যন হয় যেনেকৈ এতিয়া ই-কমাৰ্চ যেনেকৈ প্লেটফৰ্ম চাবলৈ ক'লে এইটো ফ্লিপকাৰ্ট এমেজন তাৰপিছত মিন্ট্ৰা এইবোৰ হ'ল ই-কমাৰ্চ অপাৰেটৰ তো এতিয়া সেইবোৰ যোগেদি এতিয়া গোটেইবোৰ পাৰ্চেছ চেল হৈ আছে তেনেকুৱা এটা কেছত এতিয়া TDS কোনে চাৰ্জ কৰিব লাগিব বায়াৰে নে ই-কমাৰ্চ অপাৰেটৰ এতিয়া তাত ধুনীয়াকৈ লিখা আছে অলৰেডি এটা ছেকশ্যন আছে 194O যেতিয়া কোনো ট্ৰেনজেকশ্যন কোনো যদি পাৰ্চেছ চেল যদি ই-কমাৰ্চৰ যোগেদি হয় তেন্তে তেতিয়া ই-কমাৰ্চ অপাৰেটৰৰ দায়িত্ব হয় TDS ডিডাক্ট কৰিবলৈ মানে চেলাৰক যেতিয়া পে'মেণ্টটো কৰিব তেনেকুৱা মানে ইয়াত এতিয়া ই-কমাৰ্চ অপাৰেটৰৰ যোগেদি যেতিয়া পাৰ্চেছ কৰা যায় তেতিয়া তিনিটা পাৰ্টি আহি যায় যেনেকৈ চেলাৰ যি বস্তুটো দিব ই-কমাৰ্চ অপাৰেটৰ যি বস্তুটো লৈ যাব যাৰ যোগেদি আৰু বায়াৰ যি আল্টিমেটলি বস্তুটো পাব তো এনেকুৱা এটা ট্ৰেনজেকশ্যনত বায়াৰৰ কিন্তু TDS লাইবিলিটি নাহে তো TDS তেখেতে চাৰ্জ কৰিব নালাগে ই-কমাৰ্চ অপাৰেটৰে অলৰেডি চাৰ্জ কৰিব লাগিব আণ্ডাৰ ছেকশ্যন 194O আৰু সেই প্ৰভিজনটোক মই যিহেতু আগতেই কৈ দিছিলোঁ যে যদি 194Q বাহিৰে বাকীবোৰ প্ৰভিজনত যদি কেনেবাকৈ TDS ডিডাক্ট কৰিবলগীয়া আছে তেন্তে 194Q এপ্লিকেবল নহয় তো সেই প্ৰভিজৰ মতে যিহেতু 194O ই-কমাৰ্চ অপাৰেটৰে TDS ডিডাক্ট কৰিব লাগিব তেতিয়াহ'লে লগালগ কথাটো ক্লিয়াৰ হৈ গৈছে যে আৰু কোনো প্ৰভিজন ইয়াত এপ্লিকেবল নহয় মানে TDS যিকোনো ছেকশ্যনত এবাৰহে মানে চাৰ্জ হয় দুবাৰ নহয় মানে তো আৰু এটা কথা আছে যে এতিয়া যেনেকৈ কমিউনিকেশ্যনৰ কথাটো বায়াৰ আৰু চেলাৰৰ যিহেতু ভালকৈ এটা কমিউনিকেশ্যন ৰখাটো দৰকাৰ যে কোনে TDS কাটিব কোনে TCS চাৰ্জ কৰিব তো ছাপ'জ এনেকুৱা চিটুৱেশ্যন আহি গ'ল যে পাৰ্চেছ কৰিলে বস্তুটো তো পাৰ্চেছ কৰোঁতে বায়াৰে TDS ডিডাক্ট কৰাৰ কথাটো জনোৱাৰ আগতে বোলে চেলাৰে TCS চাৰ্জ কৰিলে সেই তেনেকুৱা চিটুৱেশ্যনত কি হ'ব তো মানে বায়াৰে TDS ডিডাক্ট কৰাৰ আগত তো তেনেকুৱা চিটুৱেশ্যনত মানে যেনেকৈ সেইটোতো ক্লেৰিফিকেশ্যন দিছে যে যদি কৰিলে আৰু সেইটো তেনেকৈ কনচিডাৰ কৰা হ'ব যদি TCS যদি কাটি দিছে TCS যদি চাৰ্জ কৰিছে তেন্তে আকৌ বেলেগে TDS ডিডাক্ট কৰিব নালাগে সেইটো কথা তেনেকৈ দিয়া আছে তো আৰু হ'ল কনফিউজনছ যেনেকৈ ছাপ'জ পাৰ্চেছ কৰিলে বায়াৰে তো এনেকুৱাতো নহয় যে যি পাৰ্চেছ কৰিলে সদায় একচেপ্ট কৰিবই লাগিব কিছুমান বস্তু মানে আকৌ ৰিটাৰ্ণো কৰিবলগীয়া হয় ধৰি লওক চেলাৰলৈ যে বস্তুটো বেয়া হৈছে বা কিবা সেই তেনেকুৱা ক্ষেত্ৰত কি হ'ব তো সেইটো এটা বহুত ধুনীয়া এটা প্ৰশ্ন ওলাই আহিছিলে তো সেইটো ক্ষেত্ৰত এনেকুৱা হ'ব যেতিয়া চেল কৰিব অলৰেডি TDS কেলকুলেশ্যনটো হৈ যায় তেনেকুৱা তো যেতিয়া বস্তুটো ৰিটাৰ্ণ হওঁতে যদি ৰিপ্লেচমেণ্ট হয় বস্তু তেন্তে বেলেগকৈ কোনো এডজাষ্টমেণ্ট কৰাৰ দৰকাৰ নাই TDS এবাৰ যি চাৰ্জ কৰা হ'ল হৈ গ'ল আৰু বেলেগকৈ একো কৰিব নালাগে কিন্তু যদি ৰিপ্লেচমেণ্ট হোৱা নাই বস্তুটো দিছে আৰু পইচাটো ৰিফাণ্ড হৈছে তেন্তে TDSটো ৰিফাণ্ড নহয় সেইটো হিচাপে TDSটো যি কাটিলে কিন্তু যেতিয়া আকৌ নতুনকৈ পাৰ্চেছ কৰা হ'ব তেতিয়া সেই নতুন পাৰ্চেছটোৰ লগত আকৌ এডজাষ্টমেণ্ট কৰা হ'ব তেনেকুৱা তাত দেখিবলৈ পোৱা যায় তেনেকৈ পঢ়িবলৈ পোৱা গৈছিলে চাৰ্কুলাৰখনত তো সেইখিনিয়ে কথা তো এতিয়া মেইন পাৰ্টলৈ আহোঁ মানে মেইন এতিয়া বস্তুখিনি মই দেখুৱাওঁ প্ৰথমতে মই 194Q বেৰেকখনলৈ আহোঁ এইটো ইয়াত দি দিছে ধুনীয়াকৈ ইফেক্টিভ ফ্ৰম দি ফাৰ্ষ্ট ডে অফ জুলাই 2021 এইটো মই ক'লোঁ ডিডাকশ্যন অফ টেক্স এট চ'ৰ্চ অন পে'মেণ্ট অফ চাৰ্টেন চাম ফৰ পাৰ্চেছ অফ গুডছ ইয়াত গুডছৰ কথাই কৈছে ছাৰ্ভিচেছৰ কথা কোৱা নাই তো ছাৰ্ভিচৰ ক্ষেত্ৰত 194Qটো এপ্লিকেবল হোৱা নাই ছাৰ্ভিচ যেনেকৈ ডক্টৰ লয়াৰ চাৰ্টাৰ্ড একাউণ্টেণ্ট কোম্পানী ছেক্ৰেটাৰী কষ্ট একাউণ্টেণ্ট এইবোৰে যদি মানে যেতিয়া ছাৰ্ভিচ প্ৰভাইড কৰে তেওঁলোকৰোতো ধৰি লওক ট্ৰেনজেকশ্যন হয় তো এই 194Qটো সেইটো ট্ৰেনজেকশ্যনত অহা নাই সেইটো সামৰা নাই অকল গুডছৰ ওপৰত আহিছে বস্তু চ' ইয়াত দিয়া আছে এনি পাৰ্চন বিং এ বায়াৰ who is responsible for paying any sum to any resident hereafter in this section referred to as seller মানে resident seller কথা কৈছে মানে ইম্পৰ্ট এক্সপৰ্ট এইবোৰৰ কথা একদমেই সামৰা নাই যি মানে ভাৰতৰ
থকা সেলাৰৰ পৰা যি বস্তু কিনিছে হেতু লগতহে ৰিলেটেড হয় এটো 194Q টো so for purchase of any goods of the value or aggregate of such value exceeding 50 lakh rupees in any previous year sell at the time of credit of such sum to the account of the seller or at the time of payment thereof by any mode whichever is earlier deduct an amount equal to 0.1% of such sum exceeding 50 lakh pieces income tax যেটা মই কৈছিলো এটা পেমেন্ট বা ক্রেডিট হওয়া যিকোনো তাৰ কথা ইয়াত মানে ইয়াত এটো হয় যে এডভান্স পেমেন্টটো যদি কৰিছে তেতিয়া সেই এডভান্স পেমেন্টৰ ওপৰত টিডিএছ ডিডাক্ট হ'ব নোৱাৰে তাৰছত এটোৰ পৰা আৰু এটা কথা মনত পৰিলে আৰু এটা কথা মানে চৰ্চা লাগিছিলে কনফিউজন লাগিছিলে যে মানে কি কৰে এটো এডভান্স পেমেন্টৰ কথাটো আহিছিল এডভান্স পেমেন্ট আৰু yes জিএসটি তো এতিয়া বস্তু কিনোতে জিএসটিও চাৰ্জ হয় তো হে তেনেকুৱা ক্ষেত্ৰত মানে কি কৰা যাব কি হ'ব মানে টিডিএস ক্যালকুলেশনটো কেনেকুৱা হ'ব তো তেতিয়া এনেকুৱাই হয় তাত ক্লেৰিফিকেশন দিয়া আছে সাৰ্কুলাৰখনৰ মতে তো যেতিয়া টিডিএস টো মানে ক্যালকুলেট কৰিব তেতিয়া জিএসটি পাৰ্টটো এক্সক্লুড কৰিব তাৰমানে গ্ৰছ এমাউন্টৰ লগতহে টিডিএস ক্যালকুলেশন হ'ব গ্ৰছ এমাউন্ট তাত কোনো জিএসটি সিএসটি ইনক্লুড কৰা নাযাব সেই গ্ৰছ এমাউন্টৰ লগত টিডিএস ডিডাক্ট কৰিব তাৰছত জিএসটি টো বাকি যেনেকে হ'ব তেনেকুৱা বেলেগকে আছে তো আৰু যদি এনেকুৱা হয় যে এডভান্স পেমেন্ট ইয়াতো ধুনিকে লিখা আছে এডভান্স পেমেন্টটো যদি আৰ্লিয়াৰ হয় তেন্তে সেই হেতু ওপৰত টিডিএস ডিডাক্ট হ'ব এডভান্স পেমেন্টত যেহেতু কোনো জিএসটি সিএসটি কথা নাহে কিন্তু এডভান্স পেমেন্টত যেটো এমাউন্ট এডভান্স হিচাপে দিয়া আছে সেই গুটে এমাউন্টতে কিন্তু টিডিএস ডিডাক্ট কৰা হ'ব ইয়াত আকৌ তাত যদিও পিছত মানে সেই বস্তুৰ লগত যেতিয়া মানে এডজাস্টমেন্ট কৰা যায় যেতিয়া বস্তুটো কিনলে এডভান্স পেমেন্টৰ পিছত যেতিয়া বস্তুটো কিনলে তেতিয়া বাকিখিনি পেমেন্ট যেতিয়া এডভান্স পেমেন্টৰ লগত এডজাস্ট কৰা যায় তেতিয়াটো জিএসটি ইনক্লুড হৈ যাব বস্তুটোৰ লগত তেতিয়া কিন্তু আকৌ বেলেগকে হেতু এক্সক্লুড কৰা নাযাব গুটে এমাউন্টটোকে হামোৱা হ'ব মানে টিডিএস ডিডাক্ট কৰিলে কাৰণ এটো অসম্ভৱ হয় যেতিয়া এডভান্স পেমেন্ট কৰিলে এডভান্স পেমেন্ট কৰাৰ পিছত যেতিয়া বাকি বস্তুটো যেটা পিছত কিনিলে কিনাৰ পিছত যেতিয়া গুটে এমাউন্টৰ লগত ক্যালকুলেট কৰিলে তো এডভান্স পেমেন্টৰ কোনটো অংশ জিএসটি পাৰ্ট হয় হেতুটো কোনে কেনেকে ক্যালকুলেট কৰিব তেনেকুৱাটো কোনো মানে সম্ভৱ যেন লগা নাই তেনেকে এতিয়ালৈকে যদি পিছতলাই তেতিয়া নাজানো কিন্তু হেতু কথা মানে ধুনিয়াকে ক্লেৰিফাই কৰা আছে যদি ইনে নৰমালি তো জিএসটি কি যেতিয়া টিডিএস ডিডাক্ট কৰিব জিএসটি পাৰ্টটো এক্সক্লুড কৰি ক্যালকুলেট কৰিব কিন্তু এডভান্স পেমেন্টৰ ক্ষেত্ৰত যেতিয়া এডভান্স পেমেন্টৰ ওপৰত যেতিয়া আহিব কথাটো তেতিয়া গুটেই এডভান্স এমাউন্টৰ লগতহে টিডিএস টো চাৰ্জ হ'ব তো আৰু আগবঢ়ো ইয়াত আৰু এটা কথা আছিলে এটো 0.1% টিডিএস চাৰ্জ টিডিএস ডিডাক্ট হে তেতিয়া হ'ব যদিহে সেলাৰে পেন ফাৰ্নিশ কৰে যদিহে সেলাৰ পেন ফাৰ্নিশ কৰিব নোৱাৰে তেন্তে 0.1% সলনি 5% কে টেক্স ডিডাক্ট কৰিব লাগিব ঠিক তেনেকে 206C1 টো আছে এই কথাটো যেনেকে ইয়াত যেনেকে 0.1% on the exceeding part of tax deduct কৰিব লাগে ঠিক তেনেকে 206C1 ত 50 lakhs ওপৰত যেটো exceeding part থাকে হেতু টিসিএস চাৰ্জ কৰিব লাগে হয় হেৰি সেলাৰে আৰু 0.1% কে আৰু যদি বাইৰে যদি পেন ফাৰ্নিশ কৰিব নোৱাৰে তেন্তে 0.1% সলনি 1% বাইৰৰ ক্ষেত্ৰত যদি পেন ফাৰ্নিশ কৰিব মানে সেলাৰৰ ক্ষেত্ৰত যদি বাইৰে সেলাৰক পেন ফাৰ্নিশ কৰিব নাই তেন্তে টিসিএস কালেক্ট হ'ব 1% কে আৰু ইয়াত 194 কি আন্ডাৰ যদি বাইৰক যদি সেলাৰে পেন ফাৰ্নিশ কৰিব নাই তেন্তে বাইৰে 5% কে টিডিএস ডিডাক্ট কৰিব তাৰো এটা লজিক আছে এতিয়া সকলোবোৰ বাইৰৰ হয়তো মানে পেন ফাৰ্নিশ কৰিব নোৱাৰিব পাৰে মানে থাকিলেও হয়তো থাকি যাব পাৰে কিন্তু তেতিয়া মানে ইমান এটা লোড দিয়া নাই বাইৰবোৰক যে তেওঁলোকে আকৌ পেন দিয়া নাই কাৰণে 5% দিব লাগিব তেনেকুৱা একো কথা নাই কিন্তু সেলাৰটো খুব জৰুৰী যে পেনটো থাকিবই লাগিব সেলাৰৰ যেটো বিজনেসটো বাইৰতকে সবলে কলে বেছি হ'ব লাগে তো যদি পেন ফাৰ্নিশ কৰিব নোৱাৰে তেন্তে তেওঁলোক অলপ বেছি অলপ ভুগিব লগা হয় 5% তেনেকুৱা তাৰপিছত আৰু এটা কথা আছে যে বায়াৰ আৰু সেলাৰ দুজন বলে লাইবল হল দুজন লাইবল হলে 194 কিউটো এপ্লিকেবল হ'ব বায়াৰে টিডিএস ডিডাক্ট কৰিব লাগিব সো ইয়াত আৰু এটা কথা আছে যিজন পাৰ্টিয়ে টিডিএস বা টিসিএস চাৰ্জ কৰিলে হেজন অকল চাৰ্জ কৰা বা কালেক্ট কৰাটো বা ডিডাক্ট কৰাটোতে কথাটো যে হেকল তেনেকুৱা কথা নহয় যিজনে কালেক্ট কৰিব বা ডিডাক্ট কৰিব হেজনৰ আৰু এটা দায়িত্ব থাকে যে গভৰ্নমেন্টক পেমেন্টও কৰিব লাগিব গভৰ্নমেন্টক পেমেন্ট কৰিব লাগিব তাৰপিছত এটা যেটো টাইম লিমিট থাকে হেতুৰ ভিতৰত পেমেন্ট কৰিব লাগিব তাৰপিছত টিডিএস ৰিটাৰ্ণ ফাইলও জমা কৰিব লাগিব এতিয়া সেলাৰেটো গম নাপায় যে বাইৰে হেতু কাম কৰিছে না নাই সেলাৰ ঠিক জনোৱা হৈছে ঠিক আৰু বুজা গৈছে যে বাইৰে যেতিয়া
বায়াৰ যেতিয়া লাইবল হ'ল 194Q তেতিয়া suppose দুজনে লাইবল হ'ল দুজন বোলে TDS কটাত লাইবল হৈছে তেতিয়া বোলে বায়াৰ TDS কাটিছে তো বায়াৰে TDS টো কাটিলে কিন্তু ডিক্লেৰেশ্যনো জনালে বোলে কিন্তু বোলে গভৰ্ণমেণ্টক তেখেতে ডিপজিট নকৰিলে তেতিয়া সেলাৰৰ ডাইৰেক্ট এটা প্ৰশ্ন আহিব পাৰে যে যদি তেখেতে ডিটিএছ ডিডাক্ট কৰিবলৈ জমা কৰা নাই তেন্তে কোন মানে হেৰি হ'ব কনচিকুৱেন্সেছ ফেচ কৰিবলগীয়া হ'ব কাৰণ যিহেতু দুজনে লাইবল থাকে তো তেনেকুৱা ক্ষেত্ৰত ইয়াত যিহেতু প্ৰভিজন ইয়াত ধুনীয়াকৈ দিয়া আছে যে দুটা সেকশন যদি লাইবল থাকে তেন্তে 194Q টো এপ্লিকেবল হ'ব তাৰমানে 194Q মানে বায়াৰ লাইবল হ'ব তো যদি বায়াৰে যদি ডিটেইলছ কাটি পেলাই যদি গভৰ্ণমেণ্টক জমা কৰিব নোৱাৰে তেন্তে তেখেতে কনচিকুৱেন্সেছ ফেচ কৰিব লাগিব তো কনচিকুৱেন্সেছ মানে এনেকুৱা থাকে ইণ্টাৰেষ্ট চাৰ্জ হ'ব TDS যিটো এমাউণ্ট তাৰ ওপৰত ইণ্টাৰেষ্ট চাৰ্জ হ'ব পাৰ মান্থ যিমান দিনলৈকে তেখেতে TDS জমা কৰা নাই তাৰপিছত আৰু ইয়াৰ সলনি যেতিয়া এনুৱেল ৰিটাৰ্ণ ফাইলিং জমা যেতিয়া কৰিব তেতিয়া তেখেতৰ বিজনেছ ইনকাম কেলকুলেশ্যন কৰা হ'ব তো নেট প্ৰফিটৰ লগত কিছুমান বস্তু এডো হয় কিছুমান বস্তু লেছো হয় এজ পাৰ দ্য ইনকাম টেক্স ল চ' এতিয়া ডিডাকশ্যনৰ ভিতৰত এইটো যিটো TDS ডিডাক্ট কৰিবলৈ যিটো এমাউণ্ট মানে ডিপজিট কৰা নাছিলে গভৰ্ণমেণ্টক তো কনচিকুৱেন্সেছ হিচাপে যিটো ডিডাকশ্যন হ'বলগীয়া আছিলে সেই ডিডাকশ্যনটো ডিছএলাউ কৰিব এৰাউণ্ড 30% অফ দি TDS এমাউণ্ট মানে TDS এমাউণ্ট যিটো পে' কৰিবলগীয়া আছে যিটো পে'মেণ্ট নকৰিলে তাৰ 30% এমাউণ্ট নেট প্ৰফিটৰ ডিডাকশ্যনটো ডিছএলাউ হ'ব তাৰমানে নেট প্ৰফিটটো অলপ বেছি হৈ যাব বেছি হৈ যোৱাৰ লগে লগে তাৰ টেক্সৰ এমাউণ্ট বেছি হৈ যাব তো টেক্স বেছি দিব লাগিব তো সেইকাৰণে যিহেতু দুটা কনচিকুৱেন্সেছ দেখা পোৱা গ'ল এইটো সেকশন 40A I8 পৰে সেই সেকশনটো মতে সেই ডিডাকশ্যনটো ডিছএলাউ হ'ব দুটা কনচিকুৱেন্সেছ দেখা হ'ল যেনেকৈ নেট প্ৰফিটটো বেছি গ'ল মানে বেছি হৈ গ'ল তাৰমানে টেক্স এমাউণ্টটো বেছি হ'ব আৰু TDSৰ যিটো যিমান দিন পে'মেণ্ট কৰা নাই ডিপজিট কৰা নাই সেইটো ওপৰত ইণ্টাৰেষ্ট চাৰ্জ হ'ব তো দুটা যিহেতু কনচিকুৱেন্সেছ ফেচ কৰা গ'ল তো তেখেতৰ এইটো খুব লক্ষণ কৰিবলগীয়া কথা যে এইবোৰ কেয়াৰফুলি যাতে যিটো সময়ত যিটো পে'মেণ্ট কৰিবলগীয়া আছে পে'মেণ্ট কৰাটোৱে ভাল তো সেইটো হ'ল মেইন হেৰিখিনি কনফিউজনছখিনি চ' ইয়াত আগলৈ যাম এক্সপ্লেনেশ্যন ফৰ দি পাৰ্পজেছ অফ দিছ সেকশন বায়াৰ মিনছ এ পাৰ্চন হুজ টোটেল চেলছ ক্ৰছ ৰিচিপ্টছ অৰ টাৰ্ণ অভাৰ ফ্ৰম দি বিজনেছ কেৰিড অন বাই হিম এক্সিড 10 crore যিটো কথা মই ক'লোঁ ইয়াত এতিয়া বৰ্তমানে এনেকেই দিয়া আছে পিছত যদি চেণ্ট্ৰেল গভৰ্ণমেণ্টে বিচাৰে যে পাৰ্চনজনৰ ডেফিনেশ্যনটো সলাবলগীয়া জৰুৰী হৈ পৰিছে তেন্তে তেতিয়া এটা অফিচিয়েল গেজেটে যোগেদি এটা নটিফিকেশ্যন দি চবকে জনাব মানে তো আৰু এটা দিছে where any sum referred to in subsection 1 is credited to any account whether called suspense account or by any other name in the books of account of the person liable to pay such income such credit of income shall be deemed to be the credit of such income to the account of the pay and the provisions of this section shall apply accordingly এতিয়া salary books of accounts maintain কৰে সকলোবোৰ salary এটো দৰকাৰে salary এতিয়া বায়াৰ একাউণ্টটো সাসপেন্স একাউণ্ট হিচাপেও ৰাখিব পাৰে বা অন্যান্য নামৰ একাউণ্ট এতিয়া credited to any account whether called suspense account or by any in the books of accounts of the person liable to pay such income এতিয়া যিজন মানুহে লাইবল হয় সেই পেমেন্ট কৰাটো আৰু সেই পেমেন্টটো যদি সেই মানুহজনৰ ওপৰত সেই একাউণ্টটো যদি ক্ৰেডিট হিচাপে দেখা পোৱা গৈছে তেন্তে সেইটো ডিম কৰা যাব যে সেইটো সেলাৰৰ ইনকাম হয় আৰু 194Q টো তেনেকৈ এপ্লিকেবল হৈ যাব আৰু ইয়াত দিছে if any difficulty arises in giving effect to the provisions of this section the board may with the previous approval of the central government issue guidelines for the purpose of removing the difficulty সকলোবোৰ প্ৰয়োজনীয় এইটো কথা লিখা থাকে যেতিয়া মানে এইটো ইফেক্টিভ হয় তেতিয়া বহুতখিনি ডিফিকাল্টিজ আহে ডিফিকাল্টি এটা চাৰ্কুলাৰ যোগেদি আহিলে 30 জুনত আহিলে যিটো কথা মই অলৰেডি ডিছকাছ কৰিছিলোঁ সেইটো মই লাষ্টত দেখাম বাৰু so every guidelines issued by the board under subsection 3 shall as soon as may be after it is issued be laid before each house of parliament and shall be binding on the income tax authorities and the person level এইটো জেনেৰেলি এইটো কথা যে যিয়ে মানে যি গাইডলাইন ইস্যু হয় তেতিয়া এইটো ইনকাম টেক্স অথৰিটি আৰু যিজন পাৰ্চন লাইবল হয় দুজনকে সামৰি ল'ব আৰু কথাখিনি আৰু তাৰপিছত ইয়াত দিছে the provisions of this section shall not apply to a transaction on which tax is deductible under any of the provisions of this act যেটো মই কথা কৈছিলোঁ যদি অন্যান্য যদি প্ৰভিজনত যদি TDS ডিডাক্ট কৰা হৈছে তেন্তে 194Q TDS ডিডাক্ট কৰিব নালাগে tax is shall not apply to a transaction on which tax is collectible under TCS কথা কৈছে under the provisions of section 206C other than a transaction to which subsection 1H of section 206C applies মানে TCS ৰ সেকশনটো যদি
পৰিছে বেলেগ সেকশন মানে 206C1H ৰ বাহিৰেও বেলেগ সেকশন আছে তেতিয়া হেগিটা সেকশনত যদি TCS কালেক্ট কৰা হৈছে তেন্তে তেন্তে এটো 184Q টো এপ্লিকেবল নহয় তো এটো হল বেৰ একখনৰ কথা তাৰপিছত এটো হল এটো এটা ইলাস্ট্ৰেশন আছে এটো হল 206C ৰ কথা which is এটো every person being a seller who receives any amount as consideration for sale of any goods of the value or aggregate of such value exceeding 50 lakh rupees যেটো 194Q লিখা আছে হে একেটা প্ৰভিজন ইয়াত লিখা আছে in any previous year other than the goods being exported ইয়াত এক্সপোৰ্টৰ কথা কোৱা নাই আৰু ইটোত ইম্পৰ্টৰ কথা কোৱা নাই তাৰ মানে ভাৰতৰ ভিতৰতে যিখিনি হৈ আছে হেকিনি ভিতৰতে মানে এটো এগিটা দুটা সেকশন এপ্লিকেবল হৈছে তাৰপিছত at the time of receipt assessment collect from the buyer a sum equal to 0.1% of the sale consideration exceeding 50 lakh rupees ঠিক যেনেকে 0.1% TDS deduct কৰিব লাগে buyer 184Q ঠিক তেনেকে ইয়াত seller TCS collect কৰিব লাগে 0.1% ইয়াত ঠিক তেনেকে দিয়া আছে যে if the buyer has not provided the permanent account number or the other এটো buyer যদি PAN furnish নকৰে তেন্তে 0.1% ৰ জায়গাত 1% কে ডিডাক্ট কৰিব লাগিব ইয়াত এটো কথা এটো কাৰণে লিখা আছে কাৰণ 206cc ত লিখা আছে যে যদি PAN furnish নকৰে সেলাৰে তেন্তে TCS চাৰ্জ কৰিব লাগিব মানে twice of the TCS rate or 5% whatever is higher whichever is higher এটা হে 5% ৰ হলনি 1% টো মানে কথাটোত গুৰুত্ব দিব কৈছে তো হেতু provided further that the provision of this subsection shall not apply if the buyer is liable to deduct tax at source under any other provision of this act on the goods purchased by him from the seller and has deducted as well তো এটো কথা যেহেতু দুনিয়াকে দিয়ে দিছে তো কনফিউজন টো আই হোপ আপোনালোকৰ আঁতৰিছে তো মানে যদি 206C1H ত যদি সাপোজ সেলাৰ লাইবল হৈছে আৰু TDS সেকশনটো যদি লাইবল হৈছে তেন্তে TDS টো হে ডিডাক্ট কৰা যাব 194Q টো কথা কৈছে suppose that since now there will be two sections which will deals on same transaction sales purchase about 50 lakhs from the party whose turnover in previous year exceeds rupees 10 crore TDS to deducts 0.1% on purchase about 50 lakhs TCS under the confusion is whether TCS of income we collected in sales of goods 50 lakhs or 182 it is proposed to provide that provisional sections shall not apply to a transaction on এটো এখিনি যেটো বেয়াৰ এক্টত কথাটো দিয়া আছিল হেখিনি কথাকে ইয়াত আকো কৈছে মানে কথাটো তো এতিয়া মেইন কথালৈ যা এতিয়া হল এখিনি হল এটা ইলাস্ট্ৰেশন যেটো মই কথা বুজাইছিলো যে এক্সিডিং পাৰ্ট এটা সাপোজ কারবার সেলার কোনবা সেলার এজনৰ 11 crore হৈছে তাৰ মানে 10 crore কে বেছি হৈছে আৰু বায়াৰৰ টাৰ্নওভাৰ 10 crore কে কম হৈছে তেন্তে কোন লাইবল হ'ব সেলাৰে লাইবল হ'ব আৰু এমাউন্ট ৰিসিভড ফৰ পেমেন্ট অৰ পারচেজ অফ গুডস ইন এটো এক্সিডিং হৈছে 50 lakhs কে এক্সিডিং পাৰ্ট হৈছে 5 lakhs আৰু বায়াৰৰ পেন এভেইলেবল আছে তেন্তে TCS চাৰ্জ কৰিব লাগে যেহেতু সেলাৰ 11 crore হৈছে আৰু বায়াৰ 9 crore হৈছে তাৰ মানে সেলাৰ 206C1H ত applicable হৈ গল তো TCS 0.1% কালেক্ট কৰিব লাগিব লাইবল পারসন সেলার applicable section 206C excluded section কাৰণ ইয়াত কথাটো নাহে ইয়াত যেহেতু 10 crore কে কম হৈছে তাৰপিছত because buyer turnover less than 10 crore ঠিক তেনেকৈ এতিয়া কেবাটা ইলাস্ট্রেশন আছে এটো ইয়াৰ লিংকটো মই দি দিম বাৰু ডেসক্ৰিপচনত চাই লব তাৰপিছত এটো হল সামাৰীটো কম্পাৰিজন অফ সেকশন 194Q মই যিখিনি কথা কৈছো হেতুৱে লিখা আছে 184Q to tax to be deducted tax to be collected by purchase এটো 184 হৈছে payment to credit whichever at the time of receipt নেকা হ'ব এটো পেন not available 5% আৰু TCS ৰ ক্ষেত্ৰত যদি পেন বাইৰে ফাৰ্নিশ কৰা নাই তেন্তে 1% এটো কথাটো দিছে তাৰপিছত এটো excluding GST এটো কথা আৰু এখিনি ফৰ্মস তাৰপিছত এতিয়া মই আহো যেটো কথা মই আগতে কৈছিলো যেটো ইয়াত লিখা আছিল যদি কিবা ডিফিকাল্টিজ থাকে তেন্তে এখন সার্কুলার জনোৱা হ'ব এটো তো ইয়াৰ সার্কুলাৰখন আহিলে ইয়াত মই আগতেকে উলিয়াই পেলাই মই যিখিনি মেইন পইণ্ট হেখিনি হাইলাইট কৰি থোৱা আছিল তো হেতু তালকে আহো এতিয়া applicability on transaction carried through various exchanges etu moi jetu koilu securities and commodities which are traded through recognized stock exchange mane nifty sensex bse nse or cleared and settled by the recognized clearing corporations hetu jogete jetia kisman securities transaction hobo to heblakot TCS ebor mane applicable eta section no hoy
That's a transaction in electricity, renewable energy certificates, and energy servicing for power exchanges registered in accordance with regulation 21 of the CERC. So electricity যিটো ৰেগুলেশ্যন এইকেইটা ৰেগুলেশ্যন আণ্ডাৰ যিখিনি ট্ৰেনজেকশ্যন আছে এইকেইটা ছেকশ্যন এপ্লিকেবল নহয় তাৰপিছত এইটো থ্ৰেছহোল্ড অফ দি ফাইনেন্সিয়েল ইয়েৰ যিটো মই কৈছিলোঁ the provision of the section subsection shall not apply on any sum credited or paid before 1st July. If either of the two events had happened before 1st July 2021, the transaction would not be subjected to the provisions of section 194Q of the Act. মানে যেহেতু provisionটো লিখা আছে যে পেমেন্ট বা ক্ৰেডিট যিটো আগত হৈছে আৰু যদি যেটো 1st July আগত যদি হেতু হৈছে তেন্তে 1st July আগত যিখিনি হৈছে সেইখিনি 194Q এপ্লিকেবল হ'ব যেহেতু 1st July পৰা ইফেক্টিভ হৈছে তাৰপিছত 50 lakh rupees is with the respect to the previous year calculation of sum for triggering TDS under section 1 shall be computed from 1st April 2021 মানে 50 lakhs যেটো aggregate value in the previous year বুলি কৈছিলে তো এই তো হেতু হল যেটো ফাইনান্সিয়েল ইয়াৰ এপ্ৰিলৰ পৰা ষ্টাৰ্ট হৈছে তেন্তে তেতিয়াৰ পৰা ক্যালকুলেট কৰা যাব তাৰপিছত এইটো এডজাষ্টমেন্ট for GST purchase returns এটো এখিনি কনফিউজন আহিছিলে তো এটো কথা মই বুজাই দিছিলো tax shall be deducted under section 1 of the act on the amount credited without including such GST. However, if the tax is deducted on payment basis because the payment is earlier than the credit, the tax would be deducted on the whole amount as it is not possible to identify that payment with GST component of the amount to be invoiced in future. Today, কোনো মানে সম্ভৱ নহয় তো কেনেকৈ এতিয়া মানে দুটাকে ডিভাইড কৰিব পাৰিব যে কোনটো জিএসটি পাৰ্ট হয় কোনটো জিএসটি পাৰ্ট নহয় তো গোটেই এমাউণ্টতে টিডিএস টো ডিডাক্ট কৰিব লাগিব তাৰপিছত এইটো purchase return the money is refunded by the seller then this tax deducted may be adjusted against the next purchase against the same seller no adjustment is required if the purchase return is replaced by the goods by the seller as in that case the purchase on which tax was deducted under 194Q of the act has been completed with goods replaced যেটো মই কৈছিলো একচুয়ালি মই যিখিনি কথা কৈছিলো ইয়াৰ পৰা পঢ়ি মিলাই কৈছিলো প্ৰথমতে মই কৈ লৈছো তাৰপিছত মই কৈ লোৱাৰ পিছত এইখিনি মই দেখাই দিছো কাৰণ তেতিয়া অলপ সহজ হয় বুজিবলৈ আৰু so wherever non-resident can be buyer under section 194Q shall not apply to a non-resident whose purchase of goods from seller resident in India is not effectively connected with a permanent establishment of such resident in India. For this purpose, permanent establishment shall mean to include a fixed place of business through which the business of the enterprise is wholly or partly carried on. মানে এতিয়া বাহিৰা কোম্পানী ভাৰত আছে তো বাহিৰা কোম্পানী ইয়াত বিজনেছ কৰি আছে কিন্তু প্লেস অফ বিজনেছ মানে ইয়াত ধুনীয়াকৈ দিয়া আছে যে পাৰ্মানেণ্ট এষ্টাব্লিছমেণ্ট আছে ইয়াত মানে ইয়াত প্লেস অফ বিজনেছ থ্ৰু হুইচ দ্য বিজনেছ অফ দ্য এণ্টাৰপ্ৰাইজ ইজ হোলি অৰ পাৰ্টলি বাহিৰা কোম্পানী ইয়াত এষ্টাব্লিছমেণ্ট কৰিছে আৰু সেই এষ্টাব্লিছমেণ্টৰ যোগেদি বিজনেছ যদি চলাইছে তেন্তে তেতিয়া তেওঁলোক মনা যাব কিন্তু non-resident whose purchase of goods from seller resident is not effectively connected with the permanent establishment of such non-resident in India. For this purpose, permanent establishment shall mean to include যাৰ actually মানে permanent establishment নাই যদিও বাহিৰা কোম্পানী ইয়াতো দি দিছে ধুনীয়াকৈ নন ৰেচিডেণ্টৰ লগত এইটো 194Q এপ্লিকেবল নাই মানে ৰেচিডেণ্ট হ'ব লাগিব যে বাহিৰা কোম্পানী এটাৰ লগত তেনেকৈ 194Q এপ্লিকেবল নহয় যদিহে পাৰ্মানেণ্ট এষ্টাব্লিছমেণ্ট নাই যদি পাৰ্মানেণ্ট এষ্টাব্লিছমেণ্ট আছে তেন্তে বাহিৰা কোম্পানী হলো সেই পাৰ্মানেণ্ট এষ্টাব্লিছমেণ্টৰ পৰা যেহেতু সেলিং হৈছে টিডিএছটো এপ্লিকেবল হৈ যাব এটো মেইন কথা হল বাহিৰা কোম্পানী যদি হয় তেন্তে পাৰ্মানেণ্ট এষ্টাব্লিছমেণ্টটো ভাৰতৰ ৰেচিডেণ্ট এষ্টাব্লিছমেণ্টটো ভাৰতত আছে নে নাই হেতু চেক কৰিব লাগিব যদি আছে তেন্তে টিডিএছ এপ্লিকেবল যদি নাই তেন্তে নহয় তো whether tax is to be deducted when the seller is a person whose income is exempt এটো মই কবলে থাকি কৈছিলে তো section 194Q of the act shall not apply on purchase of goods from a person being a seller who as a person is exempt from income tax under the act like person exempt under section 10 or under any other act passed by the parliament like RBI act ADB act etc etc যদি seller জন যদি exempt person হয় তেন্তে 194Q applicable নহব হেতু ইয়াত দি দিছে তো আৰু ঠিক তেনেকৈ এইটো 194Q দিয়া আছে আৰু 206C1H তো হে একটা কথা দিয়া আছে ইয়াত যেনেকৈ সেলাৰ যদি মানে এক্সাম পারসন হয় তেন্তে তেখেতৰ পৰা যেতিয়া পারচেজ কৰাব তেন্তে টিডিএস ডিডাকশনৰ কথাটো নাহে আৰু ঠিক তেনেকৈ যেতিয়া সেলাৰে যদি বায়াৰক গুডছ সেল কৰিছে আন্ডাৰ সেকশন 206C1H তেতিয়া যদি বায়াৰজন যদি এক্সাম পারসন হয় তেন্তে টিডিএস কালেক্ট কৰিব নালাগে তো এইটো কথা ইয়াত ধুনীয়াকৈ লিখা আছে the person being a buyer who as a person is exempt from income tax under the act like person
2010 or under any other act passed by the Parliament Act. সেইটো. The above clarifications would not apply if any part of the income of the person being a seller, as the case may be, is exempt. Whether tax is to be deducted on advance payment shall apply to advance payment made by the seller to buyer to the seller. So whether provision of section 194Q of the Act shall apply to buyer in the year of incorporation. সেইটো ইনকৰ্পৰেশ্যন যেতিয়া জাষ্ট বিজনেছটো ষ্টাৰ্ট হৈছে তো যদি এই বছৰ বিজনেছ ষ্টাৰ্ট হৈছে ইনকৰ্পৰেশ্যন হৈছে তেতিয়াতো তেতিয়াতো তেখেতৰতো ইমিডিয়েটলি প্ৰেচিডিং ইয়াৰৰ কথাটো একোৱেই নাহে কাৰণ এই বছৰৰ পৰাহে বিজনেছ ষ্টাৰ্ট হৈছে তেতিয়া ইমিডিয়েটলি প্ৰেচিডিং ইয়াৰত টাৰ্ণ অভাৰ ক'ৰ পৰা ওলাব তো তাত যিহেতু প্ৰভিজনটো লিখা আছে যে বায়াৰৰ ডেফিনেশ্যনটোত যিহেতু লিখা আছে যে ইমিডিয়েটলি প্ৰেচিডিং ইয়াৰত 10 crore ওপৰ যদি হৈছে তেন্তে তেখেত 194 কিউত লাইবল হয় তো যেহেতু সেই প্ৰভিজনটো লিখা আছে তেন্তে ইয়াত আনসাৰটো হিচাপে আনসাৰটো মই দিবলৈ হ'লে এইটোৱে দিব লাগিব যে নিউলি ইনকৰ্পৰেশ্যনত 194 কিউটো এপ্লিকেবল নহ'ব কাৰণ এইটোৱে কথা লিখা আছে the provisions of section 194 of the act shall not apply in the year of incorporation মই যেটো কথা বুজাইছো ইয়াত তেনেকে লিখা আছে আৰু এটো চাই লব so whether provision of section 194 of the act shall apply to buyer if the turnover from business is 10 crore or less from business এটো মানে বায়াৰৰ এতিয়া ইনকাম সোৰ্স কেইবাটাও হ'ব পাৰে কিন্তু আমি যেতিয়া 10 crore কথাটো আহে টাৰ্নওভাৰ গ্ৰছ ৰিচিপ্ট সেই 10 crore টো তেখেতৰ মেইন বিজনেছ যেটো অপাৰেশ্যন হেতুৰ ওপৰতহে ক্যালকুলেশন হ'ব সেই বিজনেছ অপাৰেশ্যনটোৰ পৰা যিখিনি টাৰ্নওভাৰ হৈছে 10 crore যদি বেছি হৈছে তেন্তে তেখেত 194 কিটো এপ্লিকেবল হ'ব যদি তেখেতৰ বোলে 10 crore ওপৰ হৈছে টাৰ্নওভাৰ কিন্তু বোলে মেইন বিজনেছৰ পৰা নহয় বোলে সব মিলাই মেইন বিজনেছৰ পৰা বোলে 10 crore ওপৰ হোৱা নাই তেন্তে 194 কিউ এপ্লিকেবল নহয় হেতুৱে মানে বায়াৰ যেন লাইবল নহ'ব তাৰপিছত এটো ই-কমাৰ্সৰ কথাটো কৈছিলে যেটো কথা মই কৈছিলো if a transaction is both within the purview of section 194O of the act as well as the section 194Q of the act tax is required to be deducted under section 194O of the act and not under section 194Q of the act কাৰণ যেহেতু আমি বেৰ এখনত পঢ়িছিলো যদি যেতিয়া মানে 194Q হলনি বাকিবোৰ TDS সেকশনত যদি কেনবাকে TDS ডিডাক্ট কৰিবলগীয়া হৈছে তেন্তে 194Q এপ্লিকেবল হ'ব ঠিক তেনেকৈ 194O টো এটা বেলেগ এটা প্ৰভিজন হল TDS যেহেতু 194O যদি লাইবল হৈছে তেন্তে 194Q এপ্লিকেবল নহ'ব তো এটোৱে বুজা গলে এটোৰ পৰা কথা হেতু কথাৰ পৰা it is clarified that your primary responsibility is on e-commerce operator to deduct the tax under section 194O of the act and that responsibility cannot be condoned if the seller has collected the tax under subsection 1H of 206C of the act if a transaction is both within the purview of section 194Q of the act as well as section 206C1H of the act tax is required to be deducted under section 194Q of the act however if for any reason tax has been collected by the seller under subsection 1H of section 206C of the act before the buyer could deduct tax under section 194Q of the act on the same transaction such transaction would not be subjected to tax deduction against by the buyer হেৰে তেনবাকে যদি মানে বায়াৰে TDS ক্যালকুলেশন কৰা আগতে বলে TCS কাটি দিলে আৰু যদি বলে দুজনে বলে লাইবল আছিল তেন্তে তেতিয়া আকৌ মানে বায়াৰ আকৌ বেলেগকে কাটিব নালাগে ডাবল ট্যাক্সেশন মানে কৰিব দৰকাৰ নাই মানে তাৰছত আগৰ এইটো কথা if a transaction is both within the purview of 194Q of the act as well as subsection 1H of the section এটো মানে দুটা সেকশন যদি আহে লাইবল তেন্তে 194Q এপ্লিকেবল হ'ব so it is clarified that here is operator e-commerce operator deduct tax under 194 of the act then the responsibility cannot be condoned if the seller has collected the tax under subsection 1 at the rate of 100 your primary responsibility cannot be condoned if the seller has collected the tax under subsection তো এখিনি কথা I hope মই গোটে ভিডিওটোৰ যোগেদি যিখিনি কনফিউজন ওলাই আছিল তো হেখিনি মই ক্লিয়াৰ কৰিবলৈ পাৰিছো মানে পাৰিছো না নাই নাজানো হয়তো আশা কৰো যাতে আপোনালোকৰ কনফিউজনটো দূৰ হৈছে যেহেতু মই এজন ষ্টুডেন্ট মই পঢ়ি মেলি যিখিনি বুজি পাইছো হেখিনিকে মই ইয়াত কৈছো সো আজি মানে এইখিনি টপিক এতিয়া এইখিনিতে সামৰণি মৰা হৈছে তো before ending this video before clicking on this stop button I would like to say one thing that if you feel that while discussing the things if I'm going a little bit of sideway or if I'm making mistakes or anything
gone wrong, যদি মই কিবা এটা ভুল হৈছে কোৱাত, যদি কিবা মিচিং হৈছে, তেন্তে আই এম অপেন ফৰ ইয়ৰ ছাজেশ্যন। আৰু কমেণ্ট কৰিব কেনেকুৱা পাইছে, কি হৈছে, যিহেতু এইটো মোৰ ফাৰ্ষ্ট ভিডিঅ'। আৰু I'll be come up with some pretty exciting videos regarding these topics again. So তেতিয়ালৈকে bye and have a nice day.